Hello friends, welcome to Nalu Hukolke Punor Bar Mor Channel Onyo Eta Vlog Loi Aji Okon Manu Lai Jabo Loisu Aji Jabole Loisu Panidehing Pokhi Obhoraina Sabole Aji Ulua Deri Hol Homoy Etia 4ta Bajile Aru Okon Man Age Jabo Parin Bhal Asile Kintu Kamor Mane Kiba Kibi Koi Thakote Homoy Tu Par Hoi Gol Tar Uporiu Etia Botor Tu Okon Man Bhal Goise Aji Botor Tu Bhal Hebabe Holo Goye Ahon Jehetu Road Tu Dile Mane 6ta Bajalike Road Tu Ekdom Ekerahe Thake হেভাবে আজি অকণমান বতৰটো ভাল গাবে ভাবিলো উলাই যাও লগতে আপোনালোকক তাৰ পৰিবেশ দেখাম পানীদেহিং পক্ষী অভয়াৰণ্য সগুৰামুখত আছে ডিমৰ ওচৰতে বেছি দূৰ নহয় আপোনালোকক সকলো দেখাম তাৰ জার্নিটো আৰু তাৰ পৰিবেশ তেতিয়া হলে আখৰা কিছু ভিডিওটো চাই থাকিব ভাল পাব আখৰা ৰাখিলে ভাল পালে লাইক কমেন্ট শেয়ার কৰি দিব নতুন হলে কলে চেনেলটো সাবস্ক্রাইব কৰি কাখৰ যেটো বেল আইকন আছে হেৰ প্ৰেছ কৰি অল কৰি দিব তেতিয়া হলে বলক যাও পানীদিহিং পক্ষী অভয়াৰণ্যৰ আদৰণি গেটৰ পৰা প্ৰায় আমি 8-9 কিলোমিটাৰ মানে হ'লি এয়া আহি আছোঁ আহি মথাউৰিত লাগেহি আৰু এইখন এখন ছাইনবোৰ্ড পাইছোঁ চগুৰামুখত আৰু এয়া আহি আমাৰ পাই গ'লোহি গন্তব্যস্থান এয়াই হৈছে পক্ষী অভয়াৰণ্য এতিয়া যিহেতু বাৰিষাৰ ছিজন আৰু ইয়াতে পানীও গোট খাই আছে আৰু ৰ'ব গাড়ীখন ৰখাই তাত গৈ সম্পূৰ্ণ পৰিৱেশ আপোনালোকক দেখাই আছোঁ ভিডিঅ'টো চাই থাকিব কি কৈছে মাহীয়ে আৰু এয়া আহি পালোহি গাড়ীখন ইয়াতে ৰখালোঁ আৰু এইখিনি খোজকাঢ়িছোঁ যিহেতু দলংখন সম্পূৰ্ণ হোৱা নাই আৰু ইয়াৰ পৰিৱেশটো চাওকচোন একেবাৰে মানে নিৰিবিলি ঠাণ্ডা খুব নিজান আৰু একেবাৰে বতাহ বলি আছে ইমান ভাল লাগিছে আপোনালোক যিসকলে আহিব বিচাৰে ইয়ালৈ আহিব পাৰে ডিমৌ ৰাজমাই বজাৰ নৌপোৱা আগতে যিসকল শিৱসাগৰ তিনিচুকীয়া ডিব্ৰুগড়বাসী তেখেতসকলে চিনি পায় ৰাজমাই নৌপোৱাওঁতে ছাইনবোৰ্ড পাবই বাওঁফালে চাই গ'লে আৰু এইবোৰ দেখিছেনে মাছ কেনেকৈ পেলাই থৈ দিছে মাছবোৰ ধৰি ইয়াতে এনেকৈ পক্ষীৰ বাবে ৰাখি থৈ দিছে খাবলৈ আহিলে কিজান পক্ষী খাবৰ বাবে এনেকৈ দি থৈ দিছোঁ বুলি কৈছে হোটেলত এয়া চাওক ইয়াতে এনেকৈ মাছবোৰ দি থৈ দিছে ইমান মাছ কি সুন্দৰ লাগিছে পৰিৱেশটো ইমান ধুনীয়া লাগিছে এইয়াই হৈছে হাই কৈ দিয়া এইবোৰ চোৱা মাছ এইবোৰ চোৱা মাছ ইয়াতে এইয়া চালনীখনত যে দেখালোঁ মাছ শুকুৱাই থৈছে আৰু লগতে এইবোৰ চব ইয়াতে এইবোৰ দেখিছেনে গোটেই মাছবোৰ পৰি তেনেকৈ চৰাই খাই মানে নষ্ট কৰি পেলাই থৈ দিছে চব কিমান মাছ এয়া আৰু কি সুন্দৰ পৰিৱেশ মানে এইটো টাইমত আহি একদম গৰমৰ পৰা ইমান বেছি ভাল লাগিছে ইমান ধুনীয়া বতাহ জাক মাৰি আহিছে ভাল লাগিছে আৰু এইটো ভিউটো চাওক ইমান ধুনীয়া এইখন পকা দলং ভাল লাগিছে আকৌ জেগাডোখৰ কিবা এটা দলংখন সম্পূৰ্ণ হোৱা নাই আৰু এখন হ'লে মানে ভাল হ'ব ৰাস্তাটো আৰু এয়া চাওক দলংখন দীঘল আছে অলপ সেই মাছ মাৰিছে Thank you.
বৰ ধুনীয়া ঠাণ্ডা আকৌ সেইকেইজনী কি কৰিছে তই ক'ত আহে পহাৰিবোৰ ক'ত পাৰি অঁ সেইফালে নাম ৰ ফটো এখন মাৰি লওঁ হাই কৈ দিব টিকিলি ৰ ফটো কপি মাৰি লওঁ এই আগলৈ ৰাস্তা আছে জানো টকতাখনৰ ৰাস্তাটো বৰ সুবিধাজনক নহয় সেই চাহিন চাই মানুহ ইয়াত ঢেৰ কৰা উঠিবিনি নাও ইমান ধুনীয়া বতাহ জাক মাৰি আছে ভাল লাগিছে আৰু এতিয়া সেইফালে নামিমগে সঁচাকে এইব লোকে খেতি কৰিছে মাৰিব মাটিৰ পৰা এইডোখৰতে অমিতা লাগিছে চাপতে লাগিছে চাপতে লগা অমিতা চাওক এইবোৰ খেতি কৰিছে বাউণ্ডেৰী মাৰি থৈ দিছোঁ মিউজিক দিছে কি আছে আহ যাওঁগে কিমান দূৰ আহিলো খোজকে এইবোৰতে পৰে পক্ষী পানীটো শুকালে পৰিব এতিয়া যিহেতু পানীটো বাঢ়ি আছে পক্ষী অহা নাই সেই দূৰ দূৰ গোটেই বিলখনতে পৰে আৰু বহুত দূৰলৈকে আছে বেৰী আৰু ভিডিঅ'টো আজি ইমানতে সামৰিছোঁ কেনেকুৱা পালে জনাব কমেণ্ট যোগে তেতিয়াহ'লে আজিলৈ আহোঁ বাই বাই